নমস্কাৰ আজি আপোনালোকৰ ওচৰলৈ বহুত ধুনীয়া এটা টছৰ জোৰা এটো আগতেও আমি দেখাইছোঁ এই জোৰাটো আৰু বহুত বেছি ডিমান্ড হয় এটো জোৰা আহা লগে লগে নাথাকে এই জোৰাটো যদি ভাল লাগিছে আপোনালোকে স্ক্রিনশট ল'ব ইয়াৰ ডিজাইনটো যথেষ্ট বেলেগ ধুনীয়া এটা ডিজাইন দেখিছে মাজত এখিনি বুটা থাকিব পাৰিটো ফিক্স হয় আৰু সাইডত এনেকৈ আহিব অকণমান আধা জেগাত এনেকৈ আহিব ডিজাইনটো বুকত পৰিব লগতে এইটো ছাইডত এনেকৈ আপোনাৰ ডিজাইনটো আছে চাওক দুইটা ছাইডে এনেকৈ দেখাই দিছোঁ আৰু ইয়াতো আপুনি টেষ্টিং শুৱালকুছিৰ চৰি ইয়াত আপুনি চিল্ক মাৰ্ক পাব এনেকৈ আমাৰ চিল্ক মাৰ্কটো থাকিব আৰু এনেকুৱা যোৰাটো আজি আপোনালোকক অফাৰত দিয়া হৈছে এই যোৰাটো আজি আপোনালোকে ল'ব পাৰিব মাত্ৰ 9200 আপোনালোকে ল'ব পাৰিব 9200 আপোনালোকে ল'ব পাৰিব লগত আহি গ'ল এইখন এইটো খুব ধুনীয়া ব্লাউজৰ পিচ পিয়'ৰ টছৰ যোৰা আৰু অফাৰ প্ৰাইচ দিয়া হৈছে 9200 আৰু এইখন আহিব মেখেলা মেখেলা নিৰ্দিষ্ট মানে আঁঠুৰ ওচৰলৈকে বুটা আছে বহুত ধুনীয়া মেখেলা চাইজ আহল বহল হ'ব মেখেলাখন খুলি দেখুওৱা নাই যদি পচন্দ হৈছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছএপ কৰিব আমি আপোনালোকক সম্পূৰ্ণ কাপোৰযোৰৰ ফটো মাৰি থোৱা থাকে ফটোবোৰ আমি আপোনাক দি দিওঁ নমস্কাৰ।